ফুনাৰ আছে তাৰ গাড়ী নাম্বাৰ মই ক'ব পাৰো স্কৰপিঅ' আছে ট্ৰেক্টৰ আছে মাটি আছে বিল্ডিং আছে অট্টালা আছে তামোল পাণ আৰু দোকানৰ পৰা কোটিপতি ৰাজ্যত ওলাইছে অন্য এগৰাকী শ্ৰমিক ট্ৰেডিঙৰ নামত আঠ হাজাৰ মানুহৰ পৰা লৈছে ধন কিনিছে ফৰ্চুনাৰ স্কৰপিঅ' বান্ধিছে অট্টালিকা এশ কোটি আত্মসাত কৰি মাইনাও এতিয়া অন্তৰ্ধান

পিছে মাইনাও এতিয়া বিশাল অট্টালিকাৰ গৰাকী কিনিছে বিঘাই বিঘাই মূল্যবান মাটি বিভিন্ন প্ৰলোভনেৰে ট্ৰেডিঙৰ নামত হাজাৰ হাজাৰ মানুহৰ পৰা লৈছে টকা এই পুৰণি ভিডিঅ'টো চাওক

পইচাটো একমাহ একমাহ মানে একমাহৰ আগত কলিয়ে পাম পইচাটো এনেকুৱা কৈছিল আৰু আপোনাৰ কিমান আছিলে মোৰ দুই লাখ ষাঠি হাজাৰ দুই লাখ আছিল কি প্ৰলোভন দিছিল আপোনাক এই ট্ৰেডিঙত সোমাই কিনি মানে আমাক ইণ্টাৰেষ্ট দিব বুলি কৈছিল তাৰপিছত তাৰপিছত এতিয়া দিয়া নাই বন্ধ কৰি দিছে পইচাটো লগাবৰ কিমান বছৰ হ'ল বছৰ হোৱা নাই ঠিক তেনেকুৱা সি ট্ৰেডিঙৰ কাৰণে ৰাইজবিলাকৰ পৰা পইচাটো লৈ লৈছে তাৰমানে এতিয়া লৈ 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 মানে ট্ৰেডিংটো মৰা বুলি তেখেতে কয় ট্ৰেডিংটো মৰা হিচাপে কিমান দিছিলে কিমান দিয়া নাই সি তেতিয়া মানে মানুহটো পলাই নহয় কাকো মানে তাৰ পইচাটো মেক্সিমাম মিনিমাম হিচাপে আমি শুনা হিচাপে মোটামুটি এশ কোটিৰ মানে কাষে পাশে আছে আৰু মানে কিমান এইট থাউজেণ্ড মানুহ থোৱাটো আমি গম পাওঁ মই আছিলো মই ভিক্টিম হিচাপে মাইন ক'ৰ্ট আছে আমি এতিয়াতো গম পোৱা নাই তাক পলাতো বুলি আমি গম পোৱাৰ কাৰণেতো আমি আজি মানে প্ৰশাসনৰ কাৰণে আহিব লগা বাধ্য হৈছো আমি আৰু কি কৰে মাইনৰ গিৰিকে একো বিজনেচ নকৰে এখেতে আমাৰ নিচিনা একদম সাধাৰণ মানুহ হয় মোৰ গাঁৱৰে মানুহ হয় তাৰ খমিন স্বৰ্গীয়াৰী হয় তাৰ একো বিজনেচ নাই তাৰ গাড়ী ঘোৰা চব আছে সেই সেইবোৰ মই গাঁৱৰ মানুহ হিচাপে মই ক'ব পাৰোঁ তাৰ ফৰচুনাৰ আছে তাৰ গাড়ী নাম্বাৰ মই ক'ব পাৰোঁ স্কৰপিঅ' আছে ট্ৰেক্টৰ আছে মাটি আছে বিল্ডিং আছে অটালা আছে মই সবখিনি ক'ব পাৰোঁ তাৰমানে গাঁৱৰ গাঁৱৰ মানুহ হিচাপে ঠিক তেনেকুৱা সি কৰাপশ্যন কৰা হিচাপে আমি এতিয়া প্ৰশাসনৰ লেভেলত আমি বাধ্যতা হৈ গৈছো তাৰমানে এতিয়া প্ৰচলতে হৈছে কিছু সিটো ওলাইছে প্ৰবঞ্চনাৰ কাহিনী হেৰুৱাইছে নিজৰ জমা ধনাই পাবনে এইসকল লোকে চৰকাৰে গ্ৰহণ কৰিবনে কিবা ব্যৱস্থা শুনিলে এইগৰাকী মহিলা চুমিৰ দৰে এগৰাকী ভুৱা প্ৰৱঞ্চক যি নেকি এতিয়া পলাতক তামোল পাণৰ দোকানৰ পৰা কিমান মানে টকা হৈ গল যি নেকি ৰাইজৰ পৰা লুটি পুতি খায় গতিকে এনেকুৱা সঁচাকৈ যে কিমান যে ভুৱা প্ৰবঞ্চক আছে এনেকৈ ৰাইজৰ পৰা কেনেকৈ লুটি ফুটি খাব পাৰে কওকচোন টকা গতিকে এইবিলাক অতি সোনকালে গ্ৰেপ্তাৰ হ'ব লাগে আৰু এটাৰ পিছত এটা ভুৱা প্ৰবঞ্চক ওলাই আছে এইখন অসমত হয়নে নহয় কওক আৰু যে কিমান বাকী আছে যেনেকৈ জোনমণি ঘটনা হোৱাৰ পিছত লখিমপুৰত নকল সোন নকল টকা মানে এনেকুৱাকৈ মানে ব্যক্তি ওলাইছিল কেবে যেন এইটো ঘাটিহে আপোনালোকৰ মনত আছেনে যি নেকি আনন্দ মিশ্ৰ ছাৰে খেদি খেদি ধৰিছিল ঠিক সেইদৰে এতিয়া চুমিৰ যেতিয়া ঘটনা পোহৰলৈ আহিলে তাৰ তাৰ দুদিনমানৰ আগৰ পৰাই এটাৰ পিছত এটা পোহৰলৈ ওলাই আছে আৰু যে কিমান মানে প্ৰবঞ্চক আছে এনেকৈ মানে নহয় কওক গতিকে বেয়া লাগে সাধাৰণ শ্ৰেণীৰ ৰাইজ কিছুমানে দেহাৰ ঘাম মাটিত পেলাই কষ্ট কৰি মৰে আৰু কিছুমানে তেওঁলোকৰ কষ্টৰ টকা ফোপা খাই মেলি একদম পূৰা বিন্দাজ এনজয় কৰি থাকে আৰু চুমিৰ বিলাসীতা জীৱনটো আপোনালোকে গম পাইছেই যি নেকি চুমি বৰাৰ কথা কৈ আছোঁ যি নেকি মানে মৰমৰ ভাতটি বিচালে লেট্ৰিন কৰা কোমোদটোও সোণৰ বনাই দিছে হা আৰু এনেকুৱা কৰি পেলাইছে ডিব্ৰুগড়বাসী প্ৰায়বিলাকৰ মানে লাখ কোটিৰ তলত কথা নকয়েই তেওঁলোকে চব তেনেকুৱা কাৰণ ভুৱা প্ৰবঞ্চকৰ জাল পেলাই দিছে আৰু এই গৰাকী মানে হেৰিয়ে টিক টকাৰে একেবাৰে ডেন্স মাৰি মাৰি ৰাইজৰ মনটোতো চুৰ কৰিলোৱেই আৰু ৰাইজৰ টকা সোপাও চুৰ কৰিলে আপোনালোকৰ বাৰু ভাৱ হয়নে যেতিয়া তেখেত হেৰিত আহে ফটকাছত আহে বা এনেকুৱা মানে ধুনীয়া ধুনীয়া কথা মানে গিৰেকৰ আগৰ পৰাই মানে সপোন আছিলে কেইবাবছৰো সপোন আজি তিনি চাৰি বছৰৰ পৰা প্লেনিং কৰি কৰি এই বিয়াখন পাতিছে আপোনালোকেতো নিশ্চয় গম পাইছে তেখেত ফটকাষ্টত কৈছিলে মানে এই ইনেই পোৱা টকা ইনেই পোৱা টকা মানে তেখেতে মানে বেয়া পায় আৰু তেনেকুৱা তেখেতে কষ্ট কৰাবিলাকক তেখেত বহুত গুৰুত্ব দিয়ে তেতিয়া এতিয়া ৰাইজৰ কষ্টসোপাত তেখেতে মানে এতিয়া ইমান ধুনীয়াকৈ গৈ পেলাই বিয়া পাতিলে আপোনালোকে নিশ্চয় দেখিছে ৰাইজৰ টকা লুটি পুটি খায় যি নেকি ডিব্ৰুগড়ৰ পৰা ফ্লাইট পঠাইছে ভাড়া লৈ পেলাই আপোনালোকে ভাবক কিমান নব্বৈ লাখ টকা নব্বৈ লাখ টকা খৰচ কৰি আৰু ভনীমুনত গৈছে তাকো ভাতৃৰ লগত পাতি লোৱা ভাতৃৰ লগত তাকো ৰাখিও পিন্ধোৱা নাই হা তাত গৈ পেলাই কিমান ডেৰ কোটি দুই কোটি টকা বস্তুৱে কিনিছে আৰু যিটো বেগ লৈ থাকে সেইটো তেওঁলোকে দেখিছে গতিকে আৰু স্বপ্ননীলৰ কথাটো নকওঁৱে স্বপ্ননীলটো এটা একেবাৰে মানে উফাই ডাঙৰ আৰু তেখেতে যেতিয়া পডকাষ্টত আহিছিল তেখেতৰ মানে ঘড়ীটোৰ দামেই দুই লাখ আঢ়ৈ লাখ টকা আৰু তেখেতে মানে কি আৰু যি যি যিগৰাকী ব্যক্তিয়ে ফডকাষ্টত মাতিছিল তেখেতে আচৰিত হ'ব অবভিয়াছলি অভাৱ হ'বই ন তেওঁলোকেওতো ইউটিউব ক্ৰিয়েটৰ হ'লেওতোতো তেওঁলোকেওতো কষ্ট কৰি আছে তেওঁলোককে ইণ্টাৰভিউ বা তেওঁলোকক ফডকাষ্টত মানে যিখিনি সোধে তেওঁলোকে এনচাৰ দিয়ে আৰু মানে কি এক লাখ দুই লাখ মানে দিনেই ইনকম হয় আপোনালোকে নিশ্চয় গম পাইছে আপোনালোকেতো নিশ্চয় গম পাইছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেই কথাখিনি স্পষ্ট কৰিবলৈ দিছে যি নেকি চি এম ৰিলিফ ফাণ্ডত যেতিয়া সৰু সৰু কেইটামান ল'ৰাই যেতিয়া পইচা এক কোটি টকা মানে থ'বলৈ যায় তেতিয়া মানে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে বিচাৰ কৰিবলৈ ক'লে কি তাৰপিছতহে ওলালৰহি গছৰ ওৰ মানে নহয় কওক এনেকুৱা ভুৱা প্ৰবঞ্চকে যে আমাৰ এইখন অসমত চি তাপি লৈছে গতিকে আৰু সাধাৰণ শ্ৰেণীৰ ৰাইজৰ ৰাইজকো মানে বিপথে পৰিচালিত কৰিছে আৰু এইটো বহুত বেয়া কাম কৰিছে আৰু কেইবাজনো ইউটিউবাৰ কথা ওলাইছে পাঁচজনমান নাম কোৱা নাই গতিকে তেওঁলোকে মানে এইবোৰ প্ৰচাৰ তেওঁলোকক সোধা পোছা কৰিব তেওঁলোকে এইবোৰ প্ৰচাৰ কৰাৰ কাৰণেতো ৰাইজৰ মনত এটা মানে হেৰি সৃষ্টি হ'ল আৰু কাৰণ কষ্ট টকাখিনি যদি মানে দহ হাজাৰ পৰা যদি বিছ হাজাৰ হয় ডাবুল কৰাত কাৰ প্ৰব্লেমটো আছে হয়নে নহয় গতিকে তেনেকৈ সৰু সুৰাকৈ ব বহুতে বহুত পইচা ইনভেষ্ট কৰিছে গতিকে বহুত বেছি বেয়া লাগে আমি এটাই জানো যে অতি সোনকালে যাতে এই চুমি নামৰ ব্যক্তিজনক ব্যক্তিগৰাকীক যাতে গ্ৰেপ্তাৰ কৰক আৰু চুমি আৰু তাৰ্কিকক আমি এইটোৱে জানো গতিকে মোৰ ফালৰ পৰা এইটোৱে অনুৰোধ আৰু মোৰ ভিডিঅ' চাই থকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ মাজতে মই ভিডিঅ' দি আছোঁ আৰু দি যাম আৰু আপোনালোকৰ মোৰ কথাবোৰ শুনি কেনেকুৱা পাইছে আপোনালোকক মতামত জনাবলৈ নেপাহৰিব আৰু যিসকলে নতুনকৈ আহিলে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু মোৰ ভিডিঅ'টো যদি যদি চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে বেল আইকণটো অন কৰি দিব তেতিয়া নতুন ন'টিফিকেশ্যন আহিব আৰু পাৰিলে এটা লাইক কৰি দিব যদি ভাল পাইছে আৰু দহজনলৈ শ্বেয়াৰ কৰি দিয়ক ঠিক আছে আৰু এনেকুৱা যাতে ভুৱা প্ৰবঞ্চকে যাতে এইখন অসমত আৰু চিতাপি ল'ব নোৱাৰে আমি সেইটোৱে জানো কি কয় ৰাইজ ঠিক আছে আমি মোৰ ক'বলগীয়াখিনি ইমানেই আৰু চুমি যেতিয়ালৈকে গ্ৰেপ্তাৰ নহয় আৰু ভুৱা প্ৰপঞ্চ ঘোষা যেতিয়া শিপাৰ পৰা ভূঁইলৈকে যেতিয়া মানে উঘালি নেপেলাই তেতিয়ালৈকে আমি ইমান মাতেই থাকিম হয়নে নহয় ৰাইজ কওক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই